কেনেকৈ দুৰ্ঘটনাত পতিত হৈছিল বিপিন ৰাৱতৰ হেলিকপ্টাৰ? বিজুতি, আক্ৰমণ নে গাফিলতি? তদন্তত পোহৰলৈ আহিল চি ডি এছ বিপিন ৰাৱতৰ বিমান দুৰ্ঘটনাৰ মূল কাৰণ। যোৱা 8 ডিচেম্বৰ 2021 দেশবাসীয়ে লাভ কৰিছিল সেই অনাকাংক্ষিত খবৰটো। তামিলনাডুৰ কুন্নুৰ উপত্যকাত দুৰ্ঘটনাত পতিত হৈছিল চি ডি এছ ৰাৱতৰ হেলিকপ্টাৰ, যি দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল চি ডি এছ বিপিন ৰাৱত আৰু তেওঁৰ পত্নীসহ মুঠ 14 গৰাকী যাত্ৰী। কেনেকৈ এই দুৰ্ঘটনা সংঘটিত হ'ল তাক লৈ সৃষ্টি হৈছিল চাঞ্চল্যৰ। শেহতীয়াকৈ এই দুৰ্ঘটনাৰ কাৰণ সন্দৰ্ভত প্ৰতিবেদন আগবঢ়াইছে তদন্তকাৰী গোটে। কোনো ষড়যন্ত্ৰৰ বলি হোৱা নাছিল চি ডি এছ বিপিন ৰাৱত। চি ডি এছ ৰাৱতৰ হেলিকপ্টাৰৰ যান্ত্ৰিক বিজুতিও হোৱা নাছিল। বতৰৰ তাৎক্ষণিক পৰিৱৰ্তনৰ বাবে মেঘৰ মাজত সোমাই পৰিছিল হেলিকপ্টাৰখন, যাৰ ফলত সংঘটিত হৈছিল শোকাবহ দুৰ্ঘটনাটো। বিমানখনৰ ডাটা ৰেকৰ্ডাৰ আৰু ককপিটৰ ভইচ ৰেকৰ্ডাৰৰ পৰা লাভ কৰা তথ্য বিশ্লেষণ কৰাৰ পাছত তথ্য লাভ কৰা হৈছে যে অঞ্চলটোত হোৱা বতৰৰ অপ্ৰত্যাশিত পৰিৱৰ্তনৰ বাবে হেলিকপ্টাৰখন মেঘৰ মাজত সোমাই পৰিছিল আৰু তাৰ ফলত পাইলটে নিয়ন্ত্ৰণ হেৰুৱাই পেলায়। অপৰিচিত দুৰ্যোগপূৰ্ণ পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ পৰ্যাপ্ত প্ৰশিক্ষণৰ অভাৱৰ বাবে হেলিকপ্টাৰখনৰ পাইলটে সেই সময়ত সুৰক্ষিত লেণ্ডিং কৰাব নোৱাৰিলে, ফলত মুহূৰ্ততে সংঘটিত হৈছিল সেই শোকাবহ দুৰ্ঘটনা। চূৰ্ণ বিচূৰ্ণ হৈ গৈছিল অত্যাধুনিক আৰু সুৰক্ষিত হিচাপে বিবেচিত MI-17V5 হেলিকপ্টাৰ। এই দুৰ্ঘটনাৰ পাছতে ট্ৰাই ছাৰ্ভিছক ন্যায়িক তদন্তৰ নিৰ্দেশ দিয়া হৈছিল। ট্ৰাই ছাৰ্ভিছৰ অৰ্থ হৈছে তিনিওটা সেনাবাহিনীৰ সন্মিলিত তদন্ত। এই তদন্তৰ নেতৃত্ব দিছিল দেশৰ শীৰ্ষস্থানীয় হেলিকপ্টাৰ পাইলট মানৱেন্দ্ৰ সিঙে। প্ৰতিৰক্ষা বিভাগক ইতিমধ্যে ঘটনাৰ তদন্ত সমিতিয়ে দাখিল কৰিছে এই প্ৰতিবেদন। তদন্তত দুৰ্ঘটনাৰ কাৰণ কাৰিকৰী বিজুতি, বাহ্যিক আঘাত বা গাফিলতি আদি নহয় বুলি স্পষ্ট কৰি দিয়া হৈছে। তদন্তত লাভ কৰা আন ভালেমান তথ্য পুনৰ পৰীক্ষাৰ বাবে নিৰ্দেশ দিয়া হৈছে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, ইশান নিউজ।